সো হেল্ল' ফ্ৰেণ্ডছ, চ' আশা কৰোঁ আপোনালোক চব ভালেই আছে। চ' আজি আমি আসাম হিষ্ট্ৰী এডভাৰ গাইডৰ ক্লাছ ফ'ৰ 4 ক্লাছ আৰম্ভ কৰিম। আৰু ইয়াৰ আগতে 3 ক্লাছ হৈ গৈছে, আপোনালোকে যদি চাব বিচাৰে তেনেহ'লে আপোনালোকে মোৰ প্লে'লিষ্টটো চাব পাৰে, বা ইয়াৰ লিংকবিলাক আৰু ক্লাছৰ লিংকবিলাক মই এই লেচনৰ লাষ্টত দি দিম। চ' আজি আমি দ্য এনচিয়েণ্ট কামৰূপৰ এনচিয়েণ্ট কামৰূপ যিটো এই ৰিজনটো আছিলে, এই কামৰূপৰ ইতিহাস আমি পঢ়িম। চ' লাষ্ট ষ্টাৰ্ট কৰোঁ এনচিয়েণ্ট কামৰূপ। চ' ইন হিন্দু এপিক্স এণ্ড ইন পৌৰাণিক এণ্ড তান্ত্ৰিক লিটাৰেচাৰ দে আৰ নিউমাৰেছ ৰেফাৰেঞ্চ টু এনচিয়েণ্ট আসাম। এতিয়া হিন্দু ধৰ্মৰ এপিক্স বুলি কোৱা হয় যেনে পৌৰাণিক পুৰাণাজ, আৰু আমাৰ মহাভাৰত ৰামায়ণ আদি এনেকুৱা পুৰাণাজ আছে। ঠিক সেইদৰে তান্ত্ৰিক তন্ত্ৰ মন্ত্ৰ বা তান্ত্ৰিক লিটাৰেচাৰ, তাতে এই অসমৰ বিষয়ে এনচিয়েণ্ট আসামৰ অসমৰ বিষয়ে উল্লেখ আছে। চ' কনষ্টেণ্ট মেনশ্যন ইজ মেড অফ এ গ্ৰেট কিংডম কল কামৰূপা হুইচ লে ইন দ্য নৰ্থ ইষ্ট অফ ইণ্ডিয়া। এতিয়া এই কামৰূপৰ যিটো এনচিয়েণ্ট কিংডম, এটা গ্ৰেট মহান এটা সাম্ৰাজ্য কামৰূপ, সেই বুলি উল্লেখ আছে এনচিয়েণ্ট আমাৰ হিন্দু ধৰ্মৰ কিতাপবিলাকৰ, যেনে পুৰাণা তন্ত্ৰ তান্ত্ৰিক লিটাৰেচাৰ মহাভাৰত ৰামায়ণা, আৰু যিটো আমাৰ ইয়াতে যিটো এলাহাবাদ সমুদ্ৰগুপ্তৰ যিটো এলাহাবাদ পিলাৰ ইনস্ক্ৰিপশ্যন আছিলে, তাতেও মানে অসমৰ কামৰূপৰ বিষয়ে উল্লেখ কৰা হৈছে সেইবুলি জনা যায়। চ' অফ গ্ৰেট কিংডম কল কামৰূপা হুইচ লে ইন দ্য নৰ্থ ইষ্ট অফ ইণ্ডিয়া ইজ এক্সটেণ্ড ভেৰিড ফ্ৰম টাইম টু টাইম। আৰু যিটো কামৰূপ জিলাৰ যিটো এক্সটেনশ্যন আছিলে, এইটো টাইম মানে সময়ে সময়ে তাৰ এৰিয়াটো মানে কম বেছি হৈছিলে, মানে কিছুমান ৰজা আক্ৰমণ কৰি বঢ়াই দিছিলে, আকৌ কিছুমান ৰজাৰ আক্ৰমণৰ ফলত কমিও গৈছিলে। চ' ৱেন দ্য ষ্টৰী ইজ ৰিলেটিং টু ইট ৱে ইনচাৰ্ট ইন দ্য মহাভাৰত, ইট ষ্ট্ৰেচ টু চাউথৱাৰ্ডছ এজ ফাৰ এজ দ্য বে অফ বেংগল এণ্ড ইষ্টাৰ্ণ বাউণ্ডেৰী ৱাজ দ্য কাৰাটৈয়া। এতিয়া চাওক, এইটো এটা আমাৰ আসাম হিষ্ট্ৰী ৰিলেটেড এটা কুৱেশ্যন আহিব পাৰে যে এনচিয়েণ্ট কামৰূপৰ বাউণ্ডেৰী ক'লৈকে আছিলে। চ' চাউথৱাৰ্ড, যদি এইটো আমাৰ মহাভাৰত, এইটো মহাভাৰতত হেৰি মহাভাৰত উল্লেখ থকা মতে কামৰূপৰ যদি দক্ষিণফালে আমি চাওঁ, মানে দক্ষিণফালে যিটো আমাৰ নৰ্থ চাউথ ইষ্ট ৱেষ্ট, ঠিক আছে, এই নৰ্থ দক্ষিণফালে আমাৰ যিটো আছিলে, এই দক্ষিণফালৰ আমাৰ এইটো দক্ষিণফালৰ ইষ্ট বাউণ্ডেৰীটো হ'ল কি, দক্ষিণ বে অফ বেংগল, যিটো বংগোপ সাগৰ, যিটো আমাৰ বংগোপ যিটো বে অফ বেংগল, তাৰলৈকে আছিলে, আপ টু যিটো আমাৰ এইটো বাংলাদেশ আহিছে, আমাৰ ৱেষ্ট বেংগল, প্ৰায় সেইখিনি মানে বহুত জেগা বাংলাদেশ বৰ্তমান বাংলাদেশ আৰু এৰিয়া সোমাই গৈছে চাগে, কিয়নো এইটো বে অফ বেংগললৈকে আছিলে। আৰু ইষ্ট, তো আমি গম পালোঁ কি যে যিটো আমাৰ কামৰূপৰ ইষ্টাৰ্ণ বাউণ্ডেৰী কি আছিলে, বে অফ বেংগল, চৰি ছাউদাৰ্ণ বাউণ্ডেৰী, আৰু ইষ্টাৰ্ণ বাউণ্ডেৰী কি আছিলে, আমাৰ কাৰাটৈয়া ৰিভাৰ। চ' দিছ ৱাজ দেন এ ৰিভাৰ অফ দ্য ফাৰ্ষ্ট অৰ্ডাৰ এণ্ড ইউনাইটেড ইন ইজ বেড দ্য ষ্ট্ৰীমছ হুইচ নাও গ' টু ফৰ্ম দ্য তিষ্টা, দ্য কোচি এণ্ড দ্য মহানন্দ। এই কাৰাটৈয়া ৰিভাৰত 3 নদীৰ মিলন আছিলে, বা মিটিং প্লেচ আছিল, 3 নদীক যোগ কৰিছিলে, সেইটো হ'ল 3 তিষ্টা, কোচি এণ্ড মহানন্দ। তিষ্টা আমাৰ ছিক্কিমত আছে, কোচি এণ্ড মহানন্দ আমাৰ বিহাৰত আছে। চ' 3 নদীৰ সংগম আছিলে এই কাৰাটৈয়া ৰিভাৰ। ইট ৱাজ হেল্ড চিক্ৰেট, ৰেংকিং অলমষ্ট এজ হাই এজ এ গেঞ্জেছ। আৰু এই কাৰাটৈয়া ৰিভাৰক মানুহে গংগাৰ নিচিনাই মানে পূজ্য বুলি ভাবিছিলে, মানে গংগা চেক্ৰেট, ইট ৱাজ হেল্ড চেক্ৰেট, মানে অতি মানে চেক্ৰেট, মানে ধাৰ্মিকভাৱে অতি গুৰুত্বপূৰ্ণ এটা নদী আছিলে। আৰু অলমষ্ট আমি আমাৰ যেনেকুৱা বৰ্তমান গংগাক মানুহে যেনেকুৱা শ্ৰদ্ধা কৰে, ঠিক সেইদৰে আমাৰ কাৰাটৈয়া ৰিভাৰটোকো মানে হেৰি কৰিছিলে, শ্ৰদ্ধা কৰিছিলে মানুহে। এণ্ড ইজ টুডে ডেইটি এ মাৰ্মেড গডেছ, আৰু যিজন মানে দি ডেইটি মেইন ৱৰশ্বিপ, যিটো যিজন মানে কাক পূজা কৰিছিলে এই
কাউরে রিভার কোন এটা মারমেড সাগরত যে সাগর যে এটা আধা নারী আধা মৎস্য এজনী মানে দেৱী বুলি কোৱা হয় ইংৰাজী এইটো মাৰমেইড বুলি কোৱা হয় সেই মাৰমেইড গডেছ সেই নাম কি আছিলে নাম নেম কৌশিকা কৌশিকা সেই সেইজনক সেই মাৰমেইড গডেছ বা আধা আধা মৎস্য আধা নাৰীৰ যিটো যিজন গডেছ আছিলে তাৰ নাম আছিলে কৌশিকা আৰু তেওঁক ৱৰ্শ্বিপ কৰিছিলে মানুহে ইন দ্য ফৰ্ম অফ কাৰাটা ৰিভাৰ ৱৰ্শ্বিপ অল অভাৰ মৎস্য দেশ অন অৰ দ্য ট্ৰেক বিটুইন ইট এণ্ড দ্য অ'ল্ড বেড অফ ব্ৰহ্মপুত্ৰা চ' মৎস্য দেশ আৰু ব্ৰহ্মপুত্ৰৰ মাজৰ যিখিনি অঞ্চল আছিলে সেই অঞ্চলত এই মানে এইখিনি মানুহে কাৰাটা ৰিভাৰক মানে পূজা কৰিছিলে হুইচ ফৰ্মেলি ফ্লোড পাছ দ্য টাউন অফ মাইমেনসিং এই মৎস্যদেশটো এতিয়া বৰ্তমান আমাৰ বাংলাদেশক খুব সম্ভৱ মানে বুজাইছে আৰু হুইচ ফৰ্মেলি ফ্লোড পাছ দ্য টাউন অফ মাইমেনসিং কিয়নো আপোনাৰ এই যিটো মাইমেনসিং টাউন অফ মাইমেনসিং এইটো ক'ত আছে এইটো আছে আমাৰ বৰ্তমান বাংলাদেশত চ' ইন দ্য কালিকা পুৰাণ চ' কালিকা পুৰাণ এইটো এটা আমাৰ হিন্দু ধৰ্মৰ এটা কিতাপ ধাৰ্মিক কিতাপ ইট ইজ ছেড দেট দ্য টেম্পল অফ কামাখ্যা নিয়াৰ গুৱাহাটী ৱাজ ইন দ্য চেণ্টাৰ অফ কামৰূপা আৰু যিটো এটা কুৱেশ্যন আহিব পাৰে যদি এনচিয়েণ্ট হিষ্ট্ৰীৰ পৰা সুধি দিয়ে হোৱাট ৱাজ দ্য চেণ্টাৰ অফ গুৱাহাটী ইন এনচিয়েণ্ট আছাম সেইটো হ'ব চেণ্টাৰ অফ চৰি কামৰূপা ইন এনচিয়েণ্ট আছাম ইট ইজ দ্য কামাখ্যা টেম্পল চেণ্টাৰ অফ কামৰূপা ৱাজ ইন চেণ্টাৰ অফ কামৰূপা এণ্ড ইন দ্য বিষ্ণু পুৰাণ আৰু বিষ্ণু পুৰাণ মতে ইট এডেড টু দ্য কাণ্ট্ৰি ইট এডেড ডেট দ্য কাণ্ট্ৰি এক্সটেণ্ডেড যে কামৰূপা কিমানখিনি বিশাল আছিলে এণ্ড দিছ টেম্পল ইন অল ডাইৰেকশ্যনছ ফৰ হাণ্ড্ৰেড য়োজানাছ অৰ এবাউট 450 মাইলছ তাৰমানে এই 450 মাইলছলৈকে মানে হাণ্ড্ৰেড য়োজানা বুলি কৈছে 400 য়োজানা মানে এই কামাখ্যাৰ পৰা মানে কামাখ্যা যদি আমি চেণ্টাৰত ধৰোঁ এই চেণ্টাৰৰ পৰা চাৰিওফালে 450 মাইলছলৈকে 450 মাইলছলৈকে এই কামৰূপ দেশৰ বিস্তাৰ আছিলে মানে ব্যাস আছিলে এলাউইং ফৰ এক্সাজাৰেশ্যন দিছ মে বি হেল্প টু এম্ব্ৰেচ দ্য হোল অফ দ্য নিউ প্ৰভিঞ্চ অফ ইষ্টাৰ্ণ বেংগল এণ্ড আছাম এণ্ড অলছ' ভূটান এইটো চব এতিয়া কামৰূপ যিটো আমাৰ যিটো বিষ্ণু পুৰাণ মতে যিটো 100 য়োজনা বা 450 মাইলছ হয় তেতিয়া তাৰ ব্যাসটো কি হ'ব মানে এক্সটেনশ্যন মানে এৰিয়াটো হ'ব আমাৰ ইষ্টাৰ্ণ বেংগল যিটো বৰ্তমান বাংলাদেশ ইষ্টাৰ্ণ বেংগল আৰু অসম এণ্ড ভূটান মানে ইমান বিশাল আছিলে বাংলাদেশ আছাম আৰু ভূটানলৈ আমাৰ পূৰা কামৰূপ দেশটো আছিলে বুলি ক'ব পাৰি ইন যোগিনী তন্ত্ৰ এইটো এটা কুৱেশ্যন আহিছিলে যোগিনী তন্ত্ৰ মানে কামাখ্যাৰ হেৰিটো ক'ত উল্লেখ কৰা হৈছিলে যোগিনী তন্ত্ৰ বুলি এটা কুৱেশ্যন অপশ্যন পিছে আহিছিলে যোৱাবাৰ আগৰবাৰ আহিছিলে জি এছত ফিলিমছত চ' ইন দ্য যোগিনী তন্ত্ৰ হুইচ ইজ প্ৰবেবলি এ লেটাৰ ৱৰ্ক মানে এইটো কালিকা পুৰাণৰ বিষ্ণু পুৰাণৰ পিছৰ এইটো কিতাপটো বা হেৰি গ্ৰন্থটো কামৰূপা ইজ ছেড টু ইনক্লুড দ্য ট্ৰেক লাইং বিটুইন দ্য কাৰাটয়া ৰিভাৰ অন দ্য ৱেষ্ট এণ্ড দ্য মানে যিটো যোগিনী তন্ত্ৰৰ মতে কামৰূপৰ যিটো আমি পশ্চিমফালে যিটো কাৰাটয়া ৰিভাৰ আছে সেইখিনিলৈকে এই কাৰাটয়া ৰিভাৰৰ পৰা অন দ্য ৱেষ্ট এণ্ড দ্য ডিক্ৰাং অন দ্য ইষ্টত আমাৰ যিটো ডিক্ৰাং নদী আছে সেই ডিক্ৰাং নদীৰ কাৰাটয়া ৰিভাৰ ইন দ্য অন দ্য ৱেষ্ট এণ্ড ডিক্ৰাং নদী অন দ্য ইষ্ট তাৰ মাজত আমাৰ এই কামৰূপৰ এৰিয়া আছিলে দ্য মাউণ্টেইনছ অফ কাঞ্চনা এণ্ড গিৰিকন্যকা মাউণ্টেইনছ অফ কাঞ্চনা এণ্ড গিৰিকন্যকা অন দ্য নৰ্থ ক'ত আছিলে এইকেইটা অন দ্য নৰ্থ পূবফালে মানে আমাৰ মানে পূবফালে যিবিলাক এইটো হিমালয়ৰ হেৰি হিমালয়ৰ ফালে দ্য মাউণ্টেইনছ অফ কাঞ্চনা এণ্ড গিৰিকন্যকা অন দ্য নৰ্থ এণ্ড দ্য কনফ্লুয়েন্স অফ দ্য ব্ৰহ্মপুত্ৰ এণ্ড লক্ষ্মী ৰিভাৰ্ছ অন দ্য চাউথ ডেট ইজ টু ছে ইট ইনক্লুডেড ৰাফলি দ্য ব্ৰহ্মপুত্ৰ ভেলি ভূটান ৰংপুৰ এণ্ড কোচবিহাৰ এইটো এটা আমি জানিবলগীয়া এটা তথ্য যে কামৰূপটো কি কৰলৈকে আছিলে
it included Brahmaputra Valley, which is Brahmaputra Upatakya, Brahmaputra Valley, Bhutan, which is our Bhutan there, Rangpur, Rangpur to what I say, to Bangladesh, Rangpur, and Kuchbihar, Kuchbihar Gompaomi, which I mean. জলপাইগুড়ি পাৰ হৈ আপোনাৰ আমাৰ যিটো নিউ কোচবিহাৰ সেই বিহাৰ সেইখিনিলৈকে আমাৰ কামৰূপৰ বিয়াস আছিল বিস্তাৰ আছিলে এইটো এটা কিয় এইটো এটা তথ্য আমি মানি ল'বলগীয়া কিয়নো আমাৰ শংকৰদেৱৰ এটা সত্ৰ কোচবিহাৰ আছে বুলি জনা যায় গতিকে এইটো এটা মানি ল'বলগীয়া তথ্য যে প্ৰথম ভূটান ব্ৰহ্মপুত্ৰ ৰংপুৰ কোচবিহাৰ কামৰূপ জিলাৰ কামৰূপ ৰাজ্যৰ বিয়াস আছিলে So according to the same work, the country was divided into four portions, namely, Kamrup II country was divided into four portions, namely, Kampit Sai Bhagat Bibhakta Kora Hoisile, four parts, Kampit from the Karatoya to the Sankosh, Kampit from the Karatoya, Karatoya Nodi Pura, Kampit Heri Pura, area Pura to the Sankosh, Ratnapit from the Sankosh to the Rupohi. So, ekini asile. Mane eta area hall Kampit from Karatoya. Eta area to Sankosh. Sankosh no dilo hai. Aku arota Ratnapit from the Sankosh to Rupohi. Tabisot Subarnapit from the Rupohi to the Bharali and Somorpit from Bharali to the Dikrang. So, ebilak area mane Sai Bhagat bibhakta kora hoise. এটা হল আমাৰ প্ৰথমটো আমি কি পালো প্ৰথমটো পালো আমি from Kampit from the Karatoya to the Sankosh and then Ratnapit from the Sankosh to the Rupohi আৰু এটো এক নম্বৰ হল Kampit from the Karatoya to the Sankosh দুই নম্বৰ হল Ratnapit from the Sankosh to the Rupohi আৰু তিনি নম্বৰ Subarnapit from the Rupohi to the Bharali আৰু Sai number pit to Holki, Soma pit from Bharali to Dikrang. It am side a pit palu at a side a pit, but it tostan. Amaki palu at a holama, Kampit. It to a hibo paramar, GS, Kampit, area to hol Karatoya to Sankosh, Tapsa do number pit to holama, Ratnapit. It to hol from Sankosh to Rupohi. As you like Nodi, huh? As a tin number holamaki. Subarnapit from Rupohi to Bharali nodi ar tar bisot hol Somorpit from Bharali to Dikrang the site of pit ki asile Kampit ek number palu ami Kampit then Ratnapit tar bisot ami ki palu Subarnapit ar sign number Somorpit ei site of pit hot mane Kamrup dekhtu bibhakta kara bibhakta asile Elsewhere, Ratnapit is said to include the track between the Karatoya and the Manas. Ratnapit to Karatoya Nodi aru Manas Nodi mazot asile. Manas jitu amar gom paun, jitu BTC jitu amar Manas abhayaranyo tar usorot ase, tate ase Manas. Kampit that between the Manas and Siligat. Aru Manas or Siligat or mazot jitu Kampit asile. Kampit Manas or Siligat or mazot on the north bank of Brahmaputra. Arata hall Bhadrapit Bhadrapit corresponding portion of the south bank. Itu Bhadrapit south or south bank on Bhadrapit. While Somorpit as before in the most easterly tract. Aru Pupale Kiasilama Somorpit. Assumption or pit is a doctor. এতিয়া হলে এখিনি আমাৰ কামৰূপ জিলাৰ হেৰি আছিল আমাৰ বিয়াস বা এৰিয়া এতিয়া হল অৰিজিন অফ দ্য নেম এই কামৰূপ নামাকৰণটো নামটো ক'ৰ পৰা আহিলে সেইটো আমি এতিয়া ডিসকাছ কৰিম দ্য অৰিজিন অফ দ্য নেম কামৰূপা ইজ মিথলজিকেলি মানে কাল্পনিকভাৱে মিথলজিকেলি এক্সপ্লেইন এজ ফলোজ ওয়েন সতী ডাইড অফ ভেক্সেশ্যন এতে ভেক্সেশ্যন মানে কি দুঃখত বা আবেগত বা হেৰি ভেক্স দুঃখত মৰিলে এট দ্য ডিসকার্টিজ ইজ শোন টু হার হাজবেন্ড শিবা বাই হার ফাদার দক্ষ এই সতীৰ মানে সতীৰ বাপে দেউতা কোন আছিলে দক্ষ আছিলে এই দক্ষই
শিৱক মানে শিৱক মানে ভাল ব্যৱহাৰ কৰা নাছিলে। তাৰ ফলত মানে সতীয়ে সতীৰ হেৰি আছিলে, হাজবেণ্ড আছিলে শিৱ, সতীয়ে মানে ভেক্সেশ্যন মানে দুখত মৰিলে। চ' শিৱ শিৱা অৱকাম বাই গ্ৰীফ মানে সতী মৰাৰ পিছত শিৱৰো মানে বহুত মানে বেদনা হ'ল, গ্ৰীফ হ'ল, দুখ হ'ল। ৱাণ্ডাৰ্ড এবাউট দ্য ৱৰ্ল্ড কেৰিং হাৰ ডেড বডি অন হিজ হেড। আৰু তেতিয়া শিৱই কি কৰিলে, তেওঁ মূৰত সতীৰ ডেড বডিটো লৈ মানে পুৰা পৃথিৱীত ভ্ৰমণ কৰিবলৈ ধৰিলে। ইন অৰ্ডাৰ টু পুট এ ষ্টপ টু হিজ পেনেন্স, মানে তেওঁ যিটো পশ্চাতাপ বা হেৰি পেনেন্স, সেই পেনেন্সটোক মানে যিটো তেওঁ পুৰা গোটেই দেশত মানে পৃথিৱীত ঘূৰি আছিলে তেওঁ সতীৰ ডেড বডি লৈ, আৰু তেওঁ মানে হেৰি কৰি য'তে গৈছিলে তাত ধ্বংস কৰি গৈ আছিলে। চ' বিষ্ণু ফলোড হিম এণ্ড লফ্ট এৱে দ্য ডেড বডি, লফ্ট এৱে দ্য বডি পিচ মিল উইথ হিজ ডিচকাচ। চ' বিষ্ণুৱে কি কৰিলে, তেওঁ এই যিটো তেওঁৰ যিটো মানে সেই তাণ্ডৱ কৰি আছিলে বা তেওঁ গোটেই পৃথিৱীত ডেড বডি লৈ সেই লীলা কৰি আছিলে তেওঁ ধ্বংসলীলা, তেতিয়া এইটো ষ্টপ কৰিবলৈ হ'লে তেওঁ ষ্টপ কৰিবলৈ গৈ বিষ্ণুৱে কি কৰিলে, সেই তেওঁ যিটো সতীৰ ডেড বডি লৈ গৈ আছিলে এইটো তেওঁৰ ডিচকাচ যিটো যেন চক্ৰ আছিলে, চক্ৰ দি মানে দেহাটো সতীৰ দেহাটো টুকুৰা টুকুৰা কৰি দিলে। আৰু ইট ফেল অন আৰ্থ ইন 51 ডিফাৰেণ্ট পিচেছ, আৰু সেই টুকুৰা টুকুৰা কৰাৰ পিছত সতীৰ ডেড বডিটো পৃথিৱীত পৰিলে 51 টুকুৰা হ'ল, আৰু এইবিলাক টুকুৰাবিলাক ডেড বডি টুকুৰাবিলাক বিভিন্ন জেগাত মানে 51 ডিফাৰেণ্ট প্লেচেছ, 51 ডিফাৰেণ্ট জেগাত 51টা জেগাত হেৰি পৰিল। এণ্ড হোৱেভাৰ ইচ পিচ ফেল দ্য গ্ৰাউণ্ড ৱাজ হেল্ড টু বি চেক্ৰেড, আৰু য'ত মানে এই দেহৰ মানে টুকুৰাবিলাক কাটি পৰিছিলে সেই জেগাবিলাকক হিন্দু ধৰ্মত চেক্ৰেড বা পূজনীয় বা মানে গুৰুত্বপূৰ্ণ ধাৰ্মিকভাৱে গুৰুত্বপূৰ্ণ জাগা বুলি হেৰি কৰা হ'ল, ধৰা হয়। আৰু হাৰ অৰ্গানছ অফ জেনেৰেশ্যন ফেল অন কামাগিৰি, ডেট ইজ দ্য নীলাচল হিল নিয়াৰ গুৱাহাটী। আৰু তেওঁৰ যিটো মানে অৰ্গানছ অফ জেনেৰেশ্যন মানে তেওঁৰ যৌনাংগ আছিলে এইটো ক'ত পৰিলে, ফেল অন কামাগিৰি, ডেট ইজ দ্য নীলাচল হিল, কামাগিৰি পৰ্বত বা যিটো আমি নীলাচল বুলি জানো সেইটো ক'ত আছে, আমি গুৱাহাটীতে আছে, নিয়াৰ গুৱাহাটী। এণ্ড দ্য প্লেচ ৱাজ ডেন্স ফৰ্ট হেল্ড চেক্ৰেট টু কামাখ্যা, এইটো এতিয়া আমি কি বুলি জানো, কামাখ্যা দ্য গডেছ অফ ছেক্সুৱেল ডিজায়াৰ। চ' কামাখ্যা বুলি আমি এতিয়া জানো কামাখ্যা মন্দিৰ। এ শিৱ ষ্টিল কণ্টিনিউ টু ডু পেনেন্স, কিন্তু তাৰপিছতো শিৱৰ যিটো পেনেন্স, তেওঁৰ যিটো বিৰোহ বা যিটো মানে দুখ সেইটো কমি যোৱা নাছিলে। দ্য আদাৰ গডছ বিকেম এফ্ৰেড দ্য ৱাৰ দ্যাট হি উড দেয়াৰ বাই একুৱাৰ ইউনিভাৰ্চেল পাৱাৰ এণ্ড একৰ্ডিংলি ডেচপাচড কাম দেৱ। আৰু শিৱৰ এই যিটো বেদনা বা যিটো তেওঁ চলি আছিলে, যিটো তেওঁৰ দুখ মানে সতীৰ মৃত্যুৰ পিছত যিটো দুখ আছিলে, আৰু তেওঁ বডিটো কাটি দিলে বিষ্ণুৱে, তাৰপিছতো তেওঁ দুখটো বাঢ়ি গ'ল। তেতিয়া এইটো তেওঁ ভাবিলে যে যি বাকী দেৱতাসকলে ভাবিলে যদি শিৱজী যেতিয়া ৰখাব নোৱাৰি তেতিয়া তেওঁ মানে গোটেই বিশ্বক তেওঁ মানে ইউনিভাৰ্চেল পাৱাৰ এটা এচিভ কৰি ল'ব, আৰু সেই তাক ষ্টপ কৰিবলৈ তেওঁলোকে কামদেৱক পঠিয়াই দিলে, দ্য ইণ্ডিয়ান কিউপিড মানে প্ৰেমৰ দেৱতা ইণ্ডিয়ান কিউপিড, টু মেক হিম ফল ইন লাভ এগেইন, তেওঁক আকৌ প্ৰেমত পৰাৰ কাৰণে কামদেৱক পঠিয়ালে। এণ্ড দেয়াৰ বাই ব্ৰেক হিজ তেওঁ যিটো যিটো পেৰেণ্টছ যিটো তেওঁৰ যিটো তেওঁৰ হেৰি আছিলে ব্ৰত আছিলে যিটো পেৰেণ্টছ বা তেওঁৰ যিটো হেৰি আছিলে বিৰু, সেই বিৰুটো ভাঙিবৰ কাৰণে তেওঁ মানে যিটো যোগ্য বা কিবা এটা তেওঁ হেৰি কৰি আছিলে মানে টপ কৰি আছিলে, সেই টপটো মানে ভাঙিবলৈ কি কৰিলে, কামদেৱক পঠিয়াই দিলে। হি সাকচেছ ইন হিজ মিছন বাট চ' এংগেজ ৱাজ শিৱ এট দ্য ৰিজাল্ট ডেট ই বাৰ্ণ্ড হিম টু এশেছ বাই এ ফিয়েৰি গ্লান্স ফ্ৰম দ্য আই ইন দ্য চেণ্টাৰ অফ হিজ ফ'ৰহেড। আৰু কাম শিৱৰ যিটো
টপটো বা যিটো মৌনতা যিটো যজ্ঞ কৰি আছিলে, মানে তেওঁ যিটো এইটো কামদেৱে তেওঁক ছাকচেছ হ'ল ভাঙিবলৈ, আৰু শিৱ আকৌ প্ৰেমত পৰিলে। কিন্তু শিৱ যেতিয়া গম পালে তেতিয়া তেওঁৰ বহুত খং উঠিল, আৰু তেওঁ কি কৰিলে, কামদেৱক জ্বলাই দিলে, ভস্মীভূত কৰি দিলে তেওঁৰ যিটো আমি ত্ৰিনেত্ৰ, যিটো আমি থাৰ্ড আই, বাৰ্ণ্ড হিম টু এচেছ, ফিয়েৰি গ্লেন্স ফ্ৰম দ্য আই ইন দ্য চেণ্টাৰ, ফ্ৰম দ্য আই ইন দ্য চেণ্টাৰ অফ ইজ ফ'ৰহেড, যিটো তেওঁ ত্ৰিনেত্ৰ বা যিটো থাৰ্ড আই, সেই হেৰিটোৱে তেওঁক মানে হেৰি মানে ফিয়েৰি গ্লেন্স, এটা মানে জুইৰ এটা মানে হেৰি, জুইৰ হেৰি দি চালে, তাৰপিছত তেওঁক ভস্মীভূত কৰি দিলে। চ' কামদেৱ ইভেঞ্চুৱেলি ৰিকভাৰ্ড হিজ অৰিজিনেল ফৰ্ম এণ্ড দ্য কাণ্ট্ৰি ৱেৰ দিছ টুক প্লেচ বিকেম ন'ন এজ কামৰূপা। আৰু চ' কামদেৱ ইভেঞ্চুৱেলি ৰিকভাৰ্ড হিজ অৰিজিনেল ফৰ্ম এণ্ড দ্য প্লেচ এণ্ড দ্য কাণ্ট্ৰি ৱেৰ দিছ টুক প্লেচ ইজ ন'ন এজ কামৰূপা। এই কামদেৱৰ পৰাও কামদেৱে আকৌ মানে তেওঁ অৰিজিনেল ফৰ্মটো মানে সময় কাৰ্যক্ৰমে কাৰ্যসময়ত মানে তেওঁ আকৌ অৰিজিনেল ফৰ্মটো পালে, আৰু সেই যিটো যিটো এৰিয়াত যিটো দেশত সেই ঘটনাটো হৈছিলে সেইটো এৰিয়াত কামৰূপ বুলি কোৱা হয়। এইটো এটা আৰু এটা থিয়ৰী। চ' এতিয়া আমি নেক্সট আমি এতিয়া পঢ়িম লিজেণ্ডেৰী কিংছ অফ কামৰূপা, মানে কামৰূপৰ আদি ৰজাসকল কোন আছিলে সেইটো আমি পঢ়িম এতিয়া। চ' আৰ্লিয়েষ্ট মেনশ্যন কিং অফ কামৰূপা ৱাজ নেমড মহিৰাংগ দানৱ, মহিৰাং দানৱ, এইটো কুৱেশ্যন এটা আহে আমাৰ হিষ্ট্ৰীত, হু ইজ দ্য আৰ্লিয়েষ্ট মেনশ্যন কিং অফ কামৰূপা, এইটো এ পি এছ চি প্ৰিলিমছত আহি যাব পাৰে, এইটো হ'ল মহিৰাংগ দানৱ, হু ৱাজ ছাকচিডেড ইন টাৰ্ণ ইন দ্য ডাইৰেক্ট লাইন অফ হাটক আচুৰ, আৰু তেওঁক তেওঁ কোনে ফ'ল' কৰিছিলে, হাটক আচুৰ, চাম্বাৰ আচুৰ আৰু ৰত্নাসুৰ। নো ডিটেইলছ আৰ গিভেন ৰিগাৰ্ডিং দিছ ৰুলাৰ্ছ, বাট দ্য এপালেশ্যনছ দানৱ এণ্ড আচুৰ ছাজেষ্ট ডেট দে ৱেৰ নট হিন্দুজ, আৰু তেওঁলোকৰ যিটো যিবিলাক টাইটেল, যিটো টাইটেল দিয়া হৈছে দানৱ আৰু আচুৰ, অসুৰ বা আচুৰ, সেইটো কি ইংগিত কৰে, সেইটো ইংগিত কৰে যে তেওঁলোক হিন্দু নাছিলে, দে আৰ দে আৰ অচুৰ্ছ অৰ দানৱ, দে আৰ নট নৰ্মেল হিউমেন বিয়িংছ। চ' আফটাৰ দেম দে আৰ ৱাজ এ চিফ নেমড খাটক, দ্য ৰুলাৰ অফ দ্য কিৰাটছ, তাৰপিছত এই এইবিলাক অসুৰবিলাকৰ পিছত, মহিৰাং দানৱ আৰু অসুৰ অসুৰবিলাকৰ পিছত আৰু এজন মানে কামৰূপত ৰজা হ'ল, তেওঁৰ নাম ঘটক, তেওঁৰ নাম হ'ল ঘটক ঘটক, আৰু তেওঁ ৰুলাৰ অফ কিৰাটছ, কিৰাটছসকলৰ ৰজা আছিলে, হু ৱাজ ছেড টু হেভ বিন এ পাৱাৰফুল ৰেচ, আৰু কিৰাটসকল এটা পাৱাৰফুল জাতি আছিলে, সাহসী বা শক্তিশালী জাতি আছিলে। মাচ এডিক্টেড টু মিট এণ্ড ষ্ট্ৰং ড্ৰিংকছ, চ' এই যি এইটো মানে ঘটক জাতি আছিলে, ঘটক জাতি, ঘটক ৰজা কিৰাটসকলৰ ৰজা আছিলে ঘটক, এই কিৰাট জাতি মানে কি আছিলে, এডিক্টেড টু মিট এণ্ড ড্ৰিংকছ, মানে মাংস খায় আৰু মদ্যপান, মানে ড্ৰিংকছ মানে এতিয়া সুৰাপান বা মদ্যপান এইবিলাক বুজাইছে, এডিক্টেড টু মিট এণ্ড ষ্ট্ৰং ড্ৰিংকছ। In the chronicles of the Tipperah kings, it is said that the ancient name of their country was Kirata. Kirata hokolor dekhor naam tu ki asile in the chronicles of Tipperah king or ami itihasot sale ami ki janu je Kirata hokolor dekhor naam asile Kirata jati namoto hoise, and the word still survives as the designation of the tract in the sub Himalaya between the এই কিৰাট শব্দটো এতিয়াও আছে চাব, মানে হিমালয়ৰ উপ অঞ্চলবিলাক, তলৰ অঞ্চলবিলাকৰ চাব হিমালয় বিটুইন দ্য দুদ কোচি এণ্ড আৰুণ ৰিভাৰ, এই এৰিয়াৰ ভিতৰত এই জেগাবিলাক এতিয়া দুদ আৰুণ ৰিভাৰ্চ এণ্ড দ্য খাম্বু লিম্বু এণ্ড য়াখা ট্ৰাইবছ হু ইনহেবিটেড। চ' চ' এই কিৰাট টাইম কিৰাটৰ টাইম জেগাটো এতিয়াও আছে নামাকৰণটো, এই হিমালয়ৰ তলৰ মানে তলৰ অঞ্চলবিলাক ভিতৰত দুধকচি এনাৰু নিবাস, আৰু ট্ৰাইববিলাক কি আছে, কি ট্ৰাইববিলাক হ'ল খাম্বু লিম্বু য়াখা ট্ৰাইবছ হু ইনহেবিটেড, এই কিৰাট ৰাজ্যত এই ট্ৰাইববিলাক এতিয়া হিমালয়ৰ তলৰ অঞ্চলবিলাকত থাকে বা ৰাজত্ব, এই ট্ৰাইববিলাক কিৰাট অঞ্চলত ৰাজত্ব কৰে, বাস কৰে।
In Sanskrit literature, the term seems to have been used indiscriminately to designate any border tribe of the northern and eastern frontier. So, Sanskrit literature, ki kua hoy, jiblak mane uttor ba pupphalot, northern and eastern frontier, jiblak mane jiblak tribe ase, border tribes, e tribe bilakok kirot buli kua hoy, uttor aru uttor pup onchol, uttor pup onchol, or mane tribal bilakok kirat buli jana jay. এতিয়া আমি ডিসকাস করিম আমার হেৰি নৰকাসুৰৰ বিষয়ে আমি হেৰি কৰিম নৰকাসুৰ আমাৰ ৰাজা আছিল কামৰূপৰ যি ঘটক যিজন ঘটক যিটো ক্ৰীড়াসকলৰ চিফ আছিলে বা মুখিয়া আছিলে মুখ্য নায়ক আছিলে বা ৰজা আছিলে এই ছেইড ৱাজ ডিফিটেড এণ্ড শ্লেইন বাই নৰকাসুৰ এই ক্ৰীড়াত এই ঘটক ৰজাক ক্ৰীড়াসকলৰ ঘটক ৰজাক ঘটকক কোনে মাৰিছিলে নৰকাসুৰে মাৰিছিলে বুলি কোৱা হয় উইজ এ হিৰ' অফ ভেৰিয়াছ ষ্টৰিজ ষ্টৰি ইন দ্য পুৰাণাজ এণ্ড টন্ত্ৰাজ এই নৰকাসুৰৰ নাম আমাৰ এই কামাখ্যাৰ লগতো কামাখ্যা তেওঁ বনাইছে বুলি কোৱা হয় আৰু তেওঁ নাম উল্লেখ কৰা আছে ইন ভেৰিয়াছ ষ্টৰি পুৰাণত তাৰপিছত তন্ত্ৰ লিটাৰেচাৰটো আছে তেওঁৰ নামটো আছে একৰ্ডিং টু দিছ লিজেন্স হি ৱাজ বৰ্ণ অফ দ্য আৰ্থ বাই বিষ্ণু বৰ্ণ অফ দ্য আৰ্থ বাই বিষ্ণু তেওঁ জনক কোন বুলি কোৱা হয় বিষ্ণু এণ্ড ৱাজ ব্ৰট আপ বাই জনক তেওঁ বিষ্ণুৱে তেওঁক জন্ম দিছিলে এণ্ড ৱাজ ব্ৰট আৰু কোনে তেওঁক ডাঙৰ দীঘল কৰিছিল জনকে ডাঙৰ দীঘল কৰিছিলে দ্য কিং অফ বিদেহা অফ নৰ্থ বিহাৰ চ' এই জনক কোন আছিলে তেওঁ বিদেহা অঞ্চল বা নৰ্থ বিহাৰৰ ৰজা আছিলে হি মেড প্ৰাগজ্যোতিষপুৰ দ্য মডাৰ্ণ গুৱাহাটী হিজ কেপিটেল এণ্ড ছেটেল নিউমাৰাছ ব্ৰাহ্মণছ এট কামাখ্যা এই জনক ৰজা যে কিং অফ বিদেহা জনক ৰজাই কি কৰিলে প্ৰাগজ্যোতিষপুৰ যিটো আমাৰ গুৱাহাটীৰ আগৰ নাম প্ৰাগজ্যোতিষপুৰ আমি চবে জানো প্ৰায় জানোৱে গুৱাহাটী কি কৰিলে কেপিটেল বনালে আৰু বিভিন্ন ধৰণৰ বিভিন্ন ব্ৰাহ্মণক এই বিহাৰৰ পৰা আনি কচেটেল কৰিলে কামাখ্যাত ছেটেল কৰিলে ব্ৰাহ্মণ কামাখ্যা দেৰ ইজ এ হিল নিয়াৰ তাৰ ব্ৰাহ্মণবিলাক মেইনলি ক'ৰ পৰা আনিছিলে বুলি কোৱা হয় এই নৰ্থ বিহাৰৰ পৰা আনিছে বুলি লাইটাৰে কৈছে দেৰ ইজ এ হিল নিয়াৰ গুৱাহাটী হুইচ ইজ ষ্টিল ন'ন এজ দ্য হিল অফ নৰকাসুৰ এতিয়া গুৱাহাটী এতিয়া নৰকাসুৰ পাহাৰ আছেই এতিয়া এইটো জানোৱে আমি ন'ন এজ দ্য হিল অফ নৰকাসুৰ হিজ ৰুল এক্সটেণ্ডেড ফ্ৰম দ্য কাৰাটয়াট অন দ্য ৱেষ্ট টু দ্য ডিক্ৰাং অন দ্য ইষ্ট এই নৰকাসুৰৰ ৰুল কলৈকে হেৰি আছিলে হিজ ৰুল এক্সটেণ্ডেড ফ্ৰম দ্য কাৰাটয়া ৰিভাৰ যিটো আমি পাইছিলোঁ ৱেষ্টত আছিলে টু ডিক্ৰাং চ' নৰকাসুৰে কাক বিয়া কৰিছে হি মেৰিড মায়া দ্য ডটাৰ অফ দ্য কিং অফ কোন আছিলে মায়া কোন আছিলে কিং অফ বিজাৰৱাৰ পুত্ৰী আছিলে ডটাৰ আৰু এই নৰকাসুৰক বিষ্ণুৱে ভাল বহুত ভাল পাইছিলে আৰু নৰকাসুৰক মানে গডেছ কামাখ্যা দেৱীক পূজা কৰোৱা শিকাইছিলে চ' এট ফাৰ্ষ্ট হি ৱাজ পায়াচ এণ্ড প্ৰস্পাৰ্ড বাট আফটাৰৱাৰ্ডছ হি কেম আণ্ডাৰ দ্য ইনফ্লুয়েঞ্চ অফ বানাসুৰ চ' প্ৰথম তেওঁ মানে ধাৰ্মিক আছিলে পায়াচ আছিলে আৰু তাৰ ফলত আৰু মানে তেওঁ প্ৰস্পাৰ মানে তেওঁ উন্নতি হৈছিলে কিন্তু সময়ানুক্ৰমে কি হ'ল বাট আফটাৰৱাৰ্ডছ হি কেম আণ্ডাৰ দ্য ইনফ্লুয়েঞ্চ অফ বানাসুৰ কোন আছিলে শোণিতপুৰৰ ৰজা আছিলে এই তেওঁৰ সংগত পৰি বা কিং অফ শোণিতপুৰ হি গ্ৰিউ তেওঁ অধাৰ্মিক মানে অধৰ্ম কৰিবলৈ ধৰিলে আৰু প্ৰিজাম্পটাছ এণ্ড প্ৰিজাম্পশ্যন মানে বেয়া স্বভাৱত পৰি গ'ল হি এজ কামাখ্যা টু টেক হিম এজ এ হাজবেণ্ড এণ্ড চি এচেণ্টেড অন কণ্ডিশ্যন ডেট হি ইৰেক্টেড টেম্পল টু হাৰ অন নীলাচল তেতিয়া এই কামাখ্যা দেৱীক তেওঁ পূজা কৰিছিলে কিন্তু যেতিয়া তেওঁ অধৰ্মত পৰি গ'ল তেতিয়া তেওঁ কামাখ্যা দেৱীক মানে বিয়া পতাৰ প্ৰস্তাৱ দিলে আৰু তেতিয়া কামাখ্যা দেৱীয়ে ক'লে যে মই বিয়া পাতিম ঠিক কিন্তু এটা কণ্ডিশ্যন আছে এটা হেৰি আছে চৰ্ত আছে যে নৰকাসুৰে এটা মন্দিৰ তেওঁৰ নামত কামাখ্যা দেৱীৰ নামত এটা মন্দিৰ ইৰেক্ট এ টেম্পল টু হাৰ অন নীলাচলত এটা মন্দিৰ বনাব লাগিব এণ্ড অলছ' কনষ্ট্ৰাক্ট এ টেংক এণ্ড এ ৰোড আৰু এটা পুখুৰী আৰু এটা ৰাস্তা বনাব লাগিব টু দ্য টেম্পল ইন এ ছিংগল নাইট এই গোটেইখিনি কেতিয়া কৰিব লাগিব টেম্পল ইন এ ছিংগল নাইট এৰাতিৰ ভিতৰত এটা মন্দিৰ বনাব লাগিব তাৰপিছত এটা পুখুৰী আৰু ৰাস্তা বনাব লাগিব
সেই মন্দিরৰ কাৰণে। চ' গোটেইখিনি কেতিয়া কিমান সময়ৰ ভিতৰত কৰিব লাগিব? এক ৰাতিৰ ভিতৰত। চ' এইটো সম্ভৱ জানো, এক ৰাতিত তাৰমানে প্ৰায় অসম্ভৱ কামটো দিছে, আৰু অসম্ভৱ কামটো কৰিব পাৰিলেহে কামাখ্যা দেৱীয়ে নৰকাসুৰক বিয়া পাতিব। চ' কামাখ্যা দেৱীৰ মতে মানে নৰকাসুৰে এইখিনি কামটো নোৱাৰেই কৰিব, আৰু গতিকে বিয়াও নাপাতে। চ' হি হেড অলমষ্ট একমপ্লিছড হিজ টাস্ক ৱেন দ্য গডেছ কজড এ কক টু ক্ৰ' বিফৰ ডন। কিন্তু নৰকাসুৰে ভাবা হেৰি মতেও মানে ভবা নোৱাৰাকৈ মানে সেই কামটো অলমষ্ট একমপ্লিছড মানে কামটো প্ৰায় শেষ কৰিবই ওলাইছিলে। কিন্তু যেতিয়া কামাখ্যা দেৱীয়ে গম পালে তেতিয়া কি কৰিলে, এটা কুকুৰা মুৰ্গাক এটা কুকুৰা এটাক মানে ৰাতিপুৱা যে হেৰি কৰে মানে কুকুৰা এটাক ৰাতিপুৱা হোৱাৰ আগতে তাক বা হেৰি দিব দিলে মানে চিঞৰিব দিলে কক টু ক্ৰ' বিফৰ ডন। এণ্ড তেতিয়া মানে সময়ৰ আগতে এই মুৰ্গাই কুকুৰাই হেৰি কৰিলে মাত দি দিলে, আৰু কি হ'ল, আৰু মানে ৰাতিপুৱা হৈ গ'ল বুলি সোঁচালে। তেতিয়া ক্লেইমিং দেট দিছ এজ এ প্ৰুফ দেট দে হেড কাম এণ্ড ইভেডেড হাৰ প্ৰমিচ এণ্ড ৰিফিউজ টু মেৰি হিম। কি কৰিলে, কামাখ্যা দেৱীয়ে এই কুকুৰাক দি সময়ৰ আগতে হেৰি চিঞৰাই দি কি কৰিলে, ৰাতিপুৱা হৈছে বুলি সোঁচালে আৰু নৰকাসুৰক বিয়া কৰাৰ পৰা মানে মানে হেৰি কৰি দিলে, মানা কৰি দিলে। তেতিয়া এই বস্তু শুনি তেওঁ কামাখ্যা দেৱী ৰিফিউ মানে মানা কৰাত বা বিয়াৰ প্ৰস্তাৱটো গ্ৰাহ্য নকৰাত তেওঁ অৱকাম উইথ ৰেজ মানে তেওঁৰ বহুত বেছি খং উঠিলে। নাৰকাসুৰ শ্লিউ দ্য কক কি কৰিলে, তাৰপিছত মুৰ্গাটোক মাৰি পেলালে। এণ্ড দ্য প্লেচ ৱেৰ ডিড আৰু এই যিটো জেগাত এই মুৰ্গাটোক কাটিছিলে সেই জেগাটো কি কোৱা হয় এতিয়া, কুকুৰা কটা। আৰু এই কাম কৰাৰ বাদে বা পিছত বাই দিছ এক্ট হি লষ্ট ফৰ এভাৰ দ্য ফেভাৰ অফ দ্য গডেছ। আৰু এইখিনি কাম কৰাৰ বাবে মানে দেৱীয়ে তেওঁক বহুত বেয়া পালে, আৰু মানে চিৰকালৰ বাবে দেৱীয়ে তেওঁক বেয়া পোৱা হৈ গ'ল, লষ্ট ফৰ এভাৰ। চ' এইখিনি আছিলে কামৰূপ হিষ্ট্ৰী। আগৰখিনি আমি নেক্সট ক্লাছত ডিছকাছ কৰিম। আপোনালোকৰ যদি মোৰ ক্লাছটো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, যাতে আপোনালোকে আগৰ নেক্সট ক্লাছবিলাক পাই থাকে। চ' আজিলৈ এটা সামৰিছোঁ, নেক্সট ক্লাছ আমি কণ্টিনিউ কৰিম। চ' ধন্যবাদ, লগ পাম আকৌ। থেংক ইউ।